हेलो स्टूडेंट्स, वेलकम टू स्पार्स एकेडमी। आज मैं तुम लोग लिखो रिपोर्ट राइटिंग, जी तुम लोग क्लास 8, 9, 10, 11, 12 गोटेक क्लास तुम लोग लिख लगे रिपोर्ट राइटिंग। रिपोर्ट राइटिंग जी 11, 12 जी कथा कह 11, 12 रिपोर्ट राइटिंग 10 मार्क्स कारण, ठीक है। 10 मार्क्स कारण आम इतने लिख लगे 120 to 150 सैंपल हिसाब से मैं क्वेश्चन मैं डिटेल्स मैं लिखा ना, मैं तुम लोग कह दिन तुम लोग एग्जाम क्वेश्चन तो कैन धरण, ठीक है। जी रिपोर्ट राइटिंग राइटिंग सेक्शन है और राइटिंग सेक्शन अमारो बहुत खिनि आछे, जितु अमार नोटिस राइटिंग पाओ बा अमार जितु आमी लेटर राइटिंग पाओ, जितु आमी आर्टिकल राइटिंग पाओ, तेनुका के अमार बहुत खिनि आछे। तो ए जितु रिपोर्ट राइटिंग हाय, रिपोर्ट राइटिंग अर लगत अमार ऑप्शन हिसाब थके, ऑप्शन हिसाब रिपोर्ट राइटिंग आइदर रिपोर्ट राइटिंग और आर्टिकल राइटिंग, ठीक आछे। किंतु जदिओ एतु ऑप्शन हिसाब थके आमी की करबो लागिबो, आमी गुटे खिनि साबो लागिबो। হয়তো যেটো অপশনত দিয়া আছে হেতু অলপমান টাফ হৈছে বা রিপোর্ট রাইটিং তো অকমান ইজি হৈছে, তেতিয়া আমি কি কৰিম আর্টিকেল রাইটিংৰ জায়গাত আমি রিপোর্ট রাইটিং কৰিব পাৰিম বা রিপোর্ট রাইটিংৰ জায়গাত আর্টিকেল রাইটিং কৰিব পাৰিম। মই তোমালোকক দুইটাই কৰাই দিম, আর্টিকেল রাইটিং আৰু রিপোর্ট রাইটিং গুটেখিনি তোমালোকে চাই লবা। এতিয়া আমাৰ রিপোর্ট রাইটিং আমাৰ দুটা টাইপৰ আমি পাও, দুটা টাইপত আমি রিপোর্ট রাইটিং পাম। এটা হ'ব আমাৰ নিউজ পেপাৰৰ কাৰণে, ঠিক আছে। এটা আমাৰ নিউজ পেপাৰৰ কাৰণে আমাৰ যিটো ৰিপৰ্ট ৰাইটিং লিখিবলগীয়া হয় সেইটো, আৰু এটা হ'ব আমাৰ মেগজিনৰ কাৰণে। হ'ব, এটা নিউজ পেপাৰ আৰু এটা মেগজিনৰ কাৰণে আমাৰ হ'ব। মেগজিন বা যিকোনো কলেজ মেগজিন হওক বা স্কুল মেগজিন হওক বা তেনেকুৱা ধৰণৰ আৰু বেলেগ মেগজিন হওক তেনেকুৱা, আৰু এটা হ'ব আমাৰ নিউজ পেপাৰৰ কাৰণে। নিউজ পেপাৰ যেটো তোমালোকে গম পোৱা আৰু যিটো আমি নিউজ পাওঁ সেই নিউজ পেপাৰ, সেইটো কাৰণে হ'ব। এতিয়া এই দুটা টাইপৰ যিহেতু আমাৰ ৰিপৰ্ট ৰাইটিং আমি লিখিবলগীয়া হয়, তেতিয়াহ'লে কি হ'ব দুটা টাইপতে অকণমান বেলেগ হ'ব। অকণমান বেলেগটো ইমানো বেছি বেলেগ না, মই দেখুৱাই দিম। যিটো আমাৰ মেগজিনৰ কাৰণে হয় সেইটোত আমাৰ মানে মই দুইটা টাইপে তোমালোকক দেখুৱাই দিম। মই অকল কৈ দিছোঁ সেইটোত আমি প্লেস ডেট আমি ইমানকে মানে মেনশন নকৰি কেনে আমি ডাইৰেক্ট ৰিপৰ্টটো ষ্টাৰ্ট কৰি দিব পাৰিম। কিন্তু যিটো আমাৰ নিউজ পেপাৰৰ কাৰণে হ'ব, তাত আমি ষ্টাফ ৰিপৰ্টৰ হিচাপত আমি লিখিব লাগিব, আমি প্লেস ডেট ধুনীয়াকে আমি মেনশন কৰি দিব লাগিব, কেতিয়া কি হৈছিলে সেইখিনি আমি পুৰা ডিটেইলছত আমি দিব লাগিব। যেতিয়া মই কৰিম তেতিয়া তোমালোকে গম পাবা, ঠিক আছে। এতিয়া হৈ যাব, এতিয়া মই তোমালোকৰ যিটো প্ৰথমে যিটো মই ইয়াতে লৈ আহিছো এইটো হৈছে এটা নিউজ পেপাৰৰ লিখা ৰিপৰ্ট ৰাইটিং হয়। আমি প্ৰথমে নিউজ পেপাৰৰ যিটো ৰিপৰ্ট ৰাইটিং হয় সেইটো চাই লম, তাৰপিছতে আমি নেক্সট আমি চাম মেগজিনৰ কাৰণে আমি যেতিয়া ৰিপৰ্ট ৰাইটিং লিখিম তেতিয়া আমি কেনেদৰে লিখিম সেইটো চাই লম, হ'ব। মই এইখিনি কাটি দিছো। ইয়াতে চোৱা, ইয়াতে মই কুৱেশ্যন হিচাপত লিখিছো, যদিও মই একদম ডিটেইলছত কুৱেশ্যনটো তোমালোকলৈ আনি দিয়া নাই। মই ইয়াতে লিখিছো write a report on road accident in your locality that you have witnessed, haba question tot kua ase je tumar jitu local area hoy ba tumi jitu area thaka locality tat ki hoyse eta accident hoyse aru ke accident to tumi witness mane tumi nijor sokure saisa ke accident to kenuka hoyse ki hoyse ke accident tor kotha tumi likhibo lage, haba। কিন্তু এক্সামৰ যেতিয়া কুৱেশ্যনটো আহিব ইয়াতকৈ অকণমান ডিটেইলছত থাকিব, তাত তোমালোকৰ হয়তো যিহেতু এইটো নিউজ পেপাৰ এক্সিডেণ্ট বুলি ক'লে আমি নিউজ পেপাৰৰটো আমি বুজি পাওঁ। মই তোমালোকৰ ডিফাৰেঞ্চটো দেখুৱাওঁ, এবাৰ কৈ দিওঁ ৰবা, মই আগতে ক'ব লাগিছিলে নিউজ পেপাৰ আৰু মই ৰৈ গ'ল, মই কৈ দিওঁ। নিউজ পেপাৰত যেতিয়া আমি ৰিপৰ্ট ৰাইটিং লিখিম তেতিয়া কি হ'ব, এটা ছিৰিয়াছ ইছ্যু আমাৰ থাকিব নিউজ পেপাৰৰ কাৰণে। চাপ'জ এক্সিডেণ্ট হ'ব বা ফ্লাড এফেক্টেড এৰিয়াছ হ'ব, তেনেকুৱা ধৰণৰ এটা ছিৰিয়াছ ইছ্যু আমি পাম যিটো আমাৰ নিউজ পেপাৰ ৰিপৰ্ট ৰাইটিং আমাৰ হ'ব। আৰু যিটো আমাৰ মেগজিনৰ কাৰণে হ'ব, তাত আমাৰ কিবা এটা চেলিব্ৰেশ্যন থাকিব। চাপ'জ স্কুল বা কলেজৰ মেগজিন হ'লে তাতে টিচাৰ্ছ ডে চেলিব্ৰেশ্যন, ৱৰ্ল্ড এনভাইৰনমেণ্টেল ডে চেলিব্ৰেশ্যন, চিলড্ৰেনছ ডে চেলিব্ৰেশ্যন, এনুৱেল ফাংচন চেলিব্ৰেশ্যন,
পেৰেণ্টছ টিচাৰ মিট তেনেকুৱা এটা ৰিপৰ্ট, সেইখিনি বস্তু আমি পাম এই মেগজিনৰ ক্ষেত্ৰত, হ'ব? কিন্তু নিউজ পেপাৰৰ ক্ষেত্ৰত আমাৰ চিৰিয়াছ ইচ্যু আমাৰ থাকিবই লাগিব, তাত এটা মানে চিৰিয়াছনেছ থাকিব লাগিব। আমি টিচাৰ্ছ ডে'টো আমি নিউজ পেপাৰ ৰিপৰ্ট ৰাইটিং হিচাপত আমি নিলিখোঁ। আমি ৰিপৰ্ট নিউজ পেপাৰ ৰিপৰ্ট ৰাইটিং হ'লে আমাৰ এক্সিডেণ্ট, ফ্লাড এফেক্টেড এৰিয়াজ আৰু তেনেকুৱা ধৰণৰ আমাৰ ছ'চাইটিত কিবা আমাৰ ডে টু ডে লাইফত কিবা এটা চিৰিয়াছ ইচ্যু যিটো আমি উইকনেছ কৰি থাকোঁ, আমি ফেচ কৰিবলগীয়া হয়, তেনেকুৱা ধৰণৰ। হ'ব, ঠিক আছে, বুজি পালা। নেক্সট আমি এতিয়া আগবাঢ়ি যাওঁ। ইয়াতে যিহেতু এক্সিডেণ্টৰ হয় কুৱেশ্যন তোমালোকৰ এক্সামত আহিলে, ইয়াতে কি থাকিব, ইয়াতে নিউজ পেপাৰৰ নাম থাকিব, নিউজ পেপাৰ, বা তোমাক এজন ৰিপৰ্টাৰ হিচাপেও মানে কোৱা যাব যে তুমি এজন ৰিপৰ্টাৰ হয়, তুমি এই এক্সিডেণ্টটো উইকনেছ কৰিছা, তাৰ হিচাপত এখন ৰিপৰ্ট ৰাইটিং লিখা, কাৰণ তুমি এজন ৰিপৰ্টাৰ হয়, তেনেকুৱাকে। আৰু তোমালোকৰ ইয়াতে মেনশ্যন কৰি দিয়া থাকিব 120 to 150 words, এই গোটেইখিনি মেনশ্যন কৰি দিয়া থাকিব, যিটো আমি এক্সামত আমি যিটো কুৱেশ্যন পেপাৰ আমি কুৱেশ্যন পাওঁ, ঠিক আছে। হ'ব, মই যিটো লিখি আনিছো তোমালোকক দেখুৱাবৰ কাৰণে, লিখি আনা তোমাৰ পৰা ডিটেইলছ ধুনীয়াকে লিখি আনিছো, অকল কুৱেশ্যনটো মই শ্বৰ্টকে লিখি দিছো, কাৰণে মই তোমালোকক দেখুৱাই দিলো যে এক্সামত ৰিপৰ্টাৰ বা নিউজ পেপাৰ তেনেকে দিয়া থাকিব। আৰু তোমালোকৰ ইয়াতে যিটো ইউ হেভ উইটনেছ মই দিছো, এই ইউ এই তোমাক যিটো এড্ৰেছ কৰা গৈছে তাত তোমালোকৰ নামো দিয়া থাকিব, যে তুমি তোমাৰ নামটো এইটো বা এইটো, তেনেকে নাম দিয়া থাকিব। যদি তোমালোকৰ নাম দিয়া নাথাকে তেতিয়াহ'লে তোমালোকে যিকোনো নাম লিখিব পাৰিবা, নাম লিখিলে একো প্ৰব্লেম নাই, নামৰ জেগাত এক্স ৱাই জেড এ বি চি যিকোনো হিচাপত তোমালোকে লিখিব পাৰা এলফাবেট দি কেনে, তেনেকুৱা তোমালোকৰ একো প্ৰব্লেম নাই। হ'ব, তোমালোকৰ আনসারত ফার্স্ট তোমালোকে টাইটেল লিখিব লাগিব, ফার্স্ট তোমালোকৰ টাইটেল থাকিব, এইটো টাইটেল মই তোমালোকৰ কাৰণে লিখি আনিছো, ৰোড এক্সিডেণ্ট। এই টাইটেলটো তোমালোকে এনেকুৱাকে লিখিবা যে ফার্স্ট যিটো ৱৰ্ড হ'ব, ফার্স্ট যিটো লেটাৰ হ'ব, সেই লেটাৰটো ৱৰ্ডৰ ফার্স্ট লেটাৰটো কেপিটেল ৰাখিবা, আৰু বাকীখিনি তোমালোকে ৰানিং যিটো লেটাৰ আমি লিখি যাওঁ কেপিটেলৰ পিছে স্মল তেনেকে লিখিবা, কিন্তু এইটো ৰোড এক্সিডেণ্ট আৰ আৰু এটো স্মল লেটাৰ কৰি নিদিবা, ঠিক আছে? আৰু নহ'লে তোমালোকে কি কৰিব পাৰা, তোমালোকে এনেকেও লিখিব পাৰা, তোমালোকে গোটেইকেইটা লেটাৰে কেপিটেলত লিখিব পাৰিবা, ঠিক আছে? এনেদৰে লিখি দিলেও তোমালোকৰ একো ভুল নহ'ব, বা এনেকুৱা লিখিলেও তোমালোকৰ একো ভুল নহ'ব, তোমালোকৰ নিজৰ হিচাপত চাই লৈ লিখিবা, অকল এইখিনি স্মল লেটাৰ কৰি নিদিবা। হ'ব, আমাৰ টাইটেলটো ফাৰ্ষ্ট আমাৰ থাকিব, আৰু টাইটেলটো মনত ৰাখিবা, টাইটেলটো সদায় চেণ্টাৰত থাকিব, টাইটেলটো ৰাইট চাইড বা লেফ্ট চাইড তেনেকে তোমালোকে নিলিখিবা, টাইটেল সদায় চেণ্টাৰত থাকিব। চেণ্টাৰত পেজটো তোমালোকে যেতিয়া ষ্টাৰ্ট কৰিবা ৰিপৰ্ট ৰাইটিং, তোমালোকে গম পাবা ন যে কোনটো জেগাটো মিডিল পৰ্চন হ'ব বা চেণ্টাৰ হ'ব, সেই তেনেকুৱাকে চেণ্টাৰ এটা পইণ্ট লৈ কেনে তোমালোকে কিমানখিনি মানে লাগিব তোমালোকৰ লিখিবৰ কাৰণে টাইটেলটো, টাইটেল বৰ বেছি দীঘলীয়া কৰিব নালাগে, দুটা বা তিনিটা ৱৰ্ডত তোমালোকে কমপ্লিট কৰিব পাৰিবা, আৰু তাৰ কাৰণে যিখিনি জেগা তোমালোকৰ মানে যিখিনি স্পেচ তোমালোকৰ কাৰণে লাগে সেই হিচাপত তোমালোকে চেণ্টাৰ এটা কৰি কেনে লিখি দিবা টাইটেলটো ধুনীয়াকে। হ'ব, নেক্সট লাইনটো তোমাৰ যিটো থাকিব সেইটো তোমালোকৰ চেণ্টাৰ কৰিব পাৰা, বা তোমালোকে এই বস্তুটো ইয়াৰ পৰা ষ্টাৰ্ট কৰিব পাৰা, ইয়াৰ পৰা ষ্টাৰ্ট কৰিলে এইখিনি ইয়ালৈকে আহি যাব, তাতো একো প্ৰব্লেম নাই, কিন্তু চেণ্টাৰতো কৰিব পাৰা। ইয়াতে বাই বুলি লিখিবা, বাই বুলি লিখি কেনে বাইটো আমি লিখিব লাগিব, আৰু বাই বুলি লিখি কেনে আমি যোনে উইটনেছ কৰিছে এক্সিডেণ্টটো তাৰ নামটো আমি লিখিব লাগিব, ইউ হেভ উইটনেছ বুলি দিছে ন, মানে যোনে উইটনেছ কৰিছে তেওঁহে ৰিপৰ্টটো লিখিব। তো আমাৰ ইয়াতে নাম কোনো মেনশ্যন কৰা নাছিলে, সেইকাৰণে মই এনে এটা নাম ৰিতুল বুলি লিখি দিছো, যে নামটো কি হৈছে, বাই ৰিতুল। এতিয়া ৰিতুলজন কোন হয়, তেওঁৰ প্ৰফেশ্যনটো মেনশ্যন কৰিব লাগিব, তেওঁ এজন ষ্টাফ ৰিপৰ্টাৰ হয় দ্য আসাম ট্ৰিবিউন, আসাম ট্ৰিবিউন যিটো নিউজ পেপাৰ আছে, যিখন নিউজ পেপাৰ আছে সেই নিউজ পেপাৰৰ তেওঁ কোন হয়, তেওঁ এজন ষ্টাফ ৰিপৰ্টাৰ হয়, ঠিক আছে? এই লাইনটো এইখিনি আমাৰ যেতিয়া আমি নিউজ পেপাৰৰ কাৰণে ৰিপৰ্ট ৰাইটিং লিখিম আমি এইখিনি লিখিবই লাগিব, মেগাজিনৰ কাৰণে হ'লে আমাৰ নালাগে, কিন্তু নিউজ পেপাৰৰ কাৰণে আমাৰ এই বস্তুটো আমাৰ লিখিব লাগিব।
কুয়েশ্যনো তোমালোকৰ দিয়া থাকিব, যদি দিয়া নাথাকে নিজৰ ফালৰ পৰা তোমালোকে লিখি দিবা, কিন্তু নাপাহৰিবা এইখিনি লিখিব লাগিব। এতিয়া নিউজ পেপাৰৰ নামটো কুৱেশ্যন পেপাৰ যিহেতু দিয়া নাই, সেইকাৰণে মই আসাম ট্ৰিবিউন দি দিলো, তোমালোকে যিটো কুৱেশ্যন পেপাৰ থাকে সেইটো লিখিবা, নহলে নিজৰ হিচাপত দ্য চেণ্টিনেল আৰু কিবা বেলেগ যি যি নিউজ পেপাৰ আছে, দ্য হিন্দু, তেনেকে যিকোনো নিউজ পেপাৰ তোমালোকে নাম লিখিব পাৰিবা, হৈ যাব। নেক্সট তোমালোকৰ থাকিব প্লে ষ্টোৰ নাম। প্লে ষ্টোৰ নাম মানে যিটো জেগা তোমালোকৰ এক্সিডেণ্ট হৈছিলে, মই ইয়াতে গুৱাহাটী বুলিয়েই দিছো, তোমালোকে পাৰ্টিকুলাৰ যিকোনো এটা প্লেচ নাম দিব পাৰা, তোমালোকে ভাঙাগড়, লচিত নগৰ, বেলতলা, চাৰ্ভে, যিকোনো নাম দিব পাৰা, লখৰা, পঞ্জাবাৰী, খানাপাৰা, যিকোনো তেনেকে নাম এটা দিব পাৰা। মই ইয়াতে গুৱাহাটী দিছো, আৰু দি কেনে তোমাৰ ডেটটো মই লিখিছো 25 মাৰ্চ 2024, হ'ব। ইয়াতে মই এটা ৰেণ্ডমলি ডেট মই মেনশ্যন কৰি দিছো হা, কিন্তু চাপোজ তোমালোকৰ যিটো এক্সাম থাকিব, চাপোজ তোমালোকৰ এক্সাম এনে মই ধৰি দিলো, তোমালোকৰ এক্সাম চাপোজ 24 মাৰ্চত হ'ব, এনে এটা মই ডেট ধৰি দিছো, এই 24 মাৰ্চৰ দিনা তোমালোকে এক্সাম হলত বহি আছা, তোমালোকে এক্সাম দি আছা, তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব, ইয়াতে যিটো ডেট, ইয়াতে তোমালোকে 24 মাৰ্চে লিখিবা, কিন্তু যিটো তোমালোকে মেনশ্যন কৰিবা য'ত এক্সিডেণ্ট হৈছে কি হৈছে, সেইটো তোমালোকে 23rdৰহে লিখিব লাগিব। বুজি পালানে মই কি কৈছো, ৰবা এইখিনি বহুত আছে মই কাটি দিছো, মই কৈছো যে আমি যেতিয়া ৰিপৰ্ট ৰাইটিং লিখিম তেতিয়া আমি এটা হৈ যোৱা ইনচিডেণ্টহে আমি লিখিম, যিটো ইনচিডেণ্ট প্ৰেজেণ্টত হৈ আছে বা ফিউচাৰত হ'ব সেইটোৰ আমি ৰিপৰ্ট ৰাইটিং নিলিখো, ৰিপৰ্ট ৰাইটিং আমি যেতিয়াই লিখিম সেইটো সদায় পাষ্ট হ'ব, বুজি পালা, সদায় পাষ্ট হ'ব, কাৰণ মানে এটা ইনচিডেণ্ট হৈ গ'ল, অলৰেডি সেইটো হৈ গ'ল, তাৰ লগত কি কি হ'বলৈ আছিলে, কি কি হ'বলৈ নাই, যিকোনো আমাৰ গোটেইখিনি আমাৰ হৈ গ'ল, হৈ যোৱাৰ পিছৰ যিটো আমি এটা চামাৰি হিচাপে আমি এটা নোট হিচাপে আমি এটা বনাম, সেইটো হ'ব আমাৰ ৰিপৰ্ট ৰাইটিং, আমি সেই ৰিপৰ্টটো আমি লিখিছো যে কেনেকে হ'ল, কি হ'ল, কেতিয়া হ'ল, কোনটো টাইমত হৈছে, ক'ত হৈছে, আৰু তাৰ পিছৰ যি মানে কনচিকুৱেঞ্চেছ কি হ'ব বা তাৰপিছত কেনেকুৱা ধৰণৰ এটা একশ্যন লোৱা গৈছে, তাৰ ৰিজাল্ট কি হৈছে, সেইখিনি আমি গোটেইখিনি আমি এজ এ হ'ল এটা ৰিপৰ্টত আমি লিখিব লাগে। সেইকাৰণে ৰিপৰ্ট ৰাইটিং লিখিলে সদায় আমি পাষ্ট টেন্স ইউজ কৰিম, কাৰণ আমাৰ পাষ্টৰ ইনচিডেণ্টছৰ কথা আমি ক'ম, সেইকাৰণে সদায় আমি পাষ্ট টেন্স আমি ইউজ কৰিম। ইয়াৰে যিটো ডেট আছে 25 মাৰ্চ, মানে আমাৰ ইনচিডেণ্টটো কেতিয়া হৈছে, আমাৰ ইনচিডেণ্টটো হৈছে আমাৰ 24 মাৰ্চ, সেইটোৱে মই তোমালোকক বুজাব বিচাৰিছিলো যে যিটো ডেট তোমালোকে লিখিবা, প্ৰেজেণ্ট ডেটটো তোমালোকৰ ইয়াতে থাকিব, কিন্তু যিখিনি কথা তোমালোকে লিখিবা সেইটো যোৱাকালিৰ কথাহে লিখিবা, যোৱাকালি এই ঘটনাটো ঘটিছিলে, সেইকাৰণে সদায় ৰিপৰ্ট ৰাইটিং পাষ্ট টেন্সত লিখিবা, ঠিক আছে, বুজি পালা, ৰিপৰ্ট ৰাইটিং প্ৰেজেণ্ট টেন্স নহয়, সদায় পাষ্ট টেন্সত যোৱাকালিৰ ঘটনা আমি ক'ম, আমি যোৱাকালিৰ ঘটনাটো আমি লিখিম, হ'ব। গতিকে ইয়ালৈকে আমি বুজি পালো আমি এইখিনিত কি কি লিখিব লাগে, কেনেকে লিখিব লাগে, আমি সেইটো বুজি পালো। এতিয়া নেক্সট মই তোমাক দেখুৱাব বিচাৰিছো এই ৰিপৰ্টটো তোমালোকে চোৱা, ষ্টাৰ্টটো ইয়াৰ পৰা হৈছে হা, ইয়াৰ পৰা হৈছে, কিন্তু গোটেইখিনি যোৱা নাই কাৰণে মই এইখিনি অলপমান ওপৰত উঠাই দিছো, ইয়াৰ পৰা তোমালোকে চোৱা, এইখিনিতো বুজি পালাই তোমালোকে যে ফাৰ্ষ্ট টাইটেল থাকিব, তাৰপিছত বাই দি কেনে নাম থাকিব, নাম দি কেনে তেওঁৰ যিটো ডেজিগনেশ্যন হয় সেইটো আমাৰ থাকিব, তাৰপিছত এটা প্লেচৰ নাম থাকিব আৰু ডেট থাকিব, এইখিনি মই কাটি দিছো এতিয়া। এতিয়া এইখিনি তোমালোকে চোৱা, ইয়াতে কি কৰিছো, ইয়াতে মই তিনিটা পাৰ্টত ডিভাইড কৰিছো, মই যিটো ৰিপৰ্ট তোমালোকৰ লিখি আনিছো সেইটো তিনিটা পাৰ্টত ডিভাইড কৰিছো, ফাৰ্ষ্ট যিটো পেৰাগ্ৰাফ আমাৰ আছে তাত হ'ব ইন্ট্ৰডাকশ্যন, ছেকেণ্ড পেৰাগ্ৰাফ যিটো আছে সেইটো আমাৰ বডি পাৰ্ট হয়, য'ত আমি ডিটেইলছবোৰ লিখিম, আৰু যিটো আমাৰ থাৰ্ড পেৰাগ্ৰাফ হয় তাত আমি কনক্লুজন লিখিম, ঠিক আছে, বুজি পালা, কনক্লুজন আমি নিজৰ ফালৰ পৰা কিবা এটা অপিনিয়নো আমি দিব পাৰোঁ হা,
এতিয়া ফার্স্টত আমার যে ইন্ট্রোডাকশন বলে মানে কলো আমার এইখিনিয়ে এইখানে ইন্ট্রোডাকশন, এই এইটো আমার হব বডি পার্ট আর এইটো হব আমার কনক্লুশন। ইয়াতে যে ইন্ট্রোডাকশন বলে যে আমি কলো, ইন্ট্রোডাকশন কি থাকিব গোটেইখিনি কথা থাকিব, কিন্তু আমি একদম শর্টকে কম মানে কি হয়েছিল, রোড এক্সিডেন্ট হয়েছিল, কোন হয়েছিল, প্লেসর নাম আমি দিম, কেতিয়া হয়েছিল আমি টাইম দিম, আমি ডেট দিম, আর কার কার মাজত হয়েছিল, সাপোজ বাস ট্রাক বা টু হুইলার ফোর হুইলার তেনেকে আমি গোটেইখিনি ডিটেলস আমি দিম, আর কোনোবা যদি ইনজুরিড হয়েছে, কোনোবা কোনোবা যদি ডেথ হয়েছে সেইখিনিও আমি দি দিম। সেইটো হব আমার ইন্ট্রোডাকশন বা আমার ফার্স্ট প্যারাগ্রাফ হব। তাতকে বেশি আমি এক্সিডেন্ট কেনকাকে হল, কোনে কার ফল্ট আসলে বা তাতে কি হল, আমি সেইখিনি আমি কি করিম, আমি ফার্স্ট প্যারাগ্রাফত আমি নিলিখো। সেই যেটা ডিটেলস আমার থাকিব, সেই ডিটেলস আমি সেকেন্ড যেটা আমার প্যারাগ্রাফ থাকিব, যেটা আমি বডি পার্ট বলে কো, সেই সেকেন্ড প্যারাগ্রাফত আমি গোটাই ডিটেলস আমি লিখিম। আর ডিটেলস তো লিখি আমার সেকেন্ড প্যারাগ্রাফতে আমার কমপ্লিট হয়ে যাব। থার্ড প্যারাগ্রাফতে আমার কনক্লুশন থাকিব, তাত আমি এটা এটা নিজের ফলের ভিউ পয়েন্ট এটা দিব পারো, বা এইটু যে কার ফল্ট বা কেনকা ধরনের কি থাকিলে, হয়তো এক্সিডেন্ট নহলে হেতেন, তেনকাকে আমি এটা দিব পারিম। ঠিক আছে, এতিয়া আমি চাও ইয়াতে কি লিখা আছে আৰু কেনেকে লিখা আছে। এটো স্টার্টিং, আ রোড এক্সিডেন্ট অকার্ড ইয়েস্টারডে এট 7 ও'ক্লক ইন দা ইভিনিং নিয়ার বশিষ্ঠ চারিআলি বিটুইন আ বাস, সিটি বাস এন্ড আ ট্রাক। ইয়াতে আমি টাইম প্লেস ডেট গোটেইখিনি জানো, কারণ এইটো আমার যেটো এক্সিডেন্ট হয়েছে সেটা আমার পাস্টত হয়েছে, পাস্টত হয়েছে কারণে আমি টাইমও জানো কেতিয়াৰ কি হয়েছে কি আমি গোটেইখিনি জানো। আর ইয়াতে ইয়েস্টারডেটো আমি মেনশন করে দিব লাগিব, ইয়েস্টারডে লিখি কেনে তোমালোকে ডেটটো লিখিব পারা, ডেটটো লিখাতো একো প্রবলেম নাই, কিন্তু মোর ইয়াতে ডেটটো মই লিখি দিয়া নাই, মই অকল ইয়েস্টারডে বলে লিখিছো, অকল ইয়েস্টারডে লিখিলে হব বা ডেটটো লিখিব পারিবা। আর এক্সিডেন্ট কেতিয়া হয়েছে, 7 ও'ক্লকত হয়েছে, কোড হয়েছে ইভিনিং 7 ও'ক্লকত বশিষ্ঠ চারিআলিত হয়েছিল, তাত কি হয়েছিল, সিটি বাস আর এখন ট্রাকর মাজত এক্সিডেন্ট হয়েছিল। থ্রি পিপল ওয়ার কিলড এন্ড টু ব্যাডলি ইনজুরড ইন দি এক্সিডেন্ট। আর সেই এক্সিডেন্ট এনেকাকে হয়েছে যে যত মানে তিনজন মানুষের কিলড মানে তিনজন মানুষ ডেথ হয়েছিল, আর লগতে দুজন ব্যাডলি ইনজুরড মানে দুজন ডেথ হওয়া নাই যদিও বহুত বেশি ইনজুরড হয়েছে, বহুত বেশি আঘাত প্রাপ্ত হয়েছে। After the incident, the local police came. It is said that the accident occurred when the city bus rammed into a self-loaded truck head-on. আৰু এই এক্সিডেণ্টটো হোৱাৰ পিছত কি হৈছে, সেই যিটো লোকেল এৰিয়া য'ত মই বশিষ্ঠ চাৰিআলি বুলি কৈছোঁ, সেই লোকেল এৰিয়া পুলিচ থাকে, সেই পুলিচবোৰ তেওঁলোকে আহিছিলে, তেওঁলোকে আহিছে কিহকে ইনভেষ্টিগেট কৰিবৰ কাৰণে, কিন্তু সেই ইনভেষ্টিগেশ্যনখিনি মই ফাৰ্ষ্ট পেৰাগ্ৰাফত লিখা নাই, মই সেইখিনি ছেকেণ্ড পেৰাগ্ৰাফত মই বডি পাৰ্টত লিখি দিম। আৰু সেই ইনভেষ্টিগেশ্যনৰ কাৰণে আহিছে, আৰু অহাৰ পিছত তেওঁলোকৰ এইটো গম পাইছে যে এক্সিডেণ্টটো কি হৈছে, চিটি বাছখন যেতিয়া ৰেম্পড ইনটু এ ছানলাইটেড ট্ৰাক হেডত, যেতিয়া ট্ৰাকখন আহিছিলে সেই ট্ৰাকৰ ফ্ৰণ্টত চিটি বাছখন তেওঁ মানে চলাই দিছিলে, যাৰ কাৰণে কণ্ট্ৰল হোৱা নাই, সেইকাৰণে মানে এক্সিডেণ্ট হৈছিলে। ঠিক আছে, এইখিনি আমাৰ ইন্ট্ৰডাকশ্যন আমাৰ কমপ্লিট হৈ গ'ল। ইন্ট্ৰডাকশ্যন আমি কি কি গম পালো, যে এক্সিডেণ্টত তিনিজনৰ মৃত্যু হৈছে বা দুজন মানে আঘাতপ্ৰাপ্ত হৈছে, এক্সিডেণ্ট ইভিনিং হৈছিলে 7টা বজাত হৈছিলে, বশিষ্ঠ চাৰিআলিত হৈছিলে, বাছ আৰু ট্ৰাকৰ মাজত হৈছিলে। হ'ব, বডি পাৰ্টটো আমি চাওঁ। In an attempt to overtake a car in front of which the bus lost its control, leading to a head-on collision with the truck, which was coming from the opposite direction. ইয়াতে কোৱা গৈছে যে বাছখন কি কৰিছিলে, বাছখনৰ আগত এখন কাৰ আছিলে আৰু সেই কাৰখন বাছখনে অভাৰটেক কৰিব বিচাৰিছিলে। বাছখনে যেতিয়া কাৰখন অভাৰটেক কৰিব বিচাৰিছে, এতিয়া কি হৈছে, বাছখনৰ কণ্ট্ৰলটো তেওঁ কণ্ট্ৰল কৰিব পৰা নাই, তেওঁ কণ্ট্ৰলটো লষ্ট হৈছিলে, আৰু কণ্ট্ৰলটো লষ্ট হোৱাৰ কাৰণে তেওঁৰ অপজিট ডিৰেকশ্যনৰ পৰা যিখন ট্ৰাক আহিছে সেই ট্ৰাকখনত তেওঁ খুন্দা লগাই দিছে, কাৰণ তেওঁ ব্ৰেক দি কেনে কণ্ট্ৰল কৰিব পৰা নাই, আৰু সেইকাৰণে অপজিট ডিৰেকশ্যনৰ পৰা অহাৰ কাৰণে সেইটো খুন্দা লাগি গৈছে। ইয়াৰ পৰা আমি কি গম পালো, যে ফল্টটো কাৰ, ফল্টটো হৈছে বাছ ড্ৰাইভাৰৰ, কাৰণ বাছ ড্ৰাইভাৰে কাৰখন অভাৰটেক কৰিব হয়তো নালাগিছিলে, তাত হয়তো সেই ৰ'ডটো সৰু আছিলে বা ৰ'ডটো হয়তো ভাল নাছিলে, সেইকাৰণে তেওঁ কি হৈছে, তেওঁ অভাৰটেক কৰিব নালাগিছিলে, কিন্তু তেওঁ অভাৰটেক কৰাৰ কাৰণে তেওঁ নিজৰ কণ্ট্ৰল হেৰুৱাবলগীয়া হ'ল, আৰু যাৰ ফলত তেওঁৰ ট্ৰাকৰ লগত খুন্দা লাগিলে।
With the support of rescue volunteers, the injured people were given first aid and shifted to the Guwahati Medical College, Nayagaon. আৰু তাৰ পিছত কি হৈছে, ভলেণ্টিয়াৰ্ছ কিছুমান আহিছিলে যোনে কি কৰিছে, যিসকলৰ ডেথ হ'ল তেওঁলোকৰ বাৰু ডেথ হৈ গ'ল, কিন্তু যিসকল ইঞ্জুৰ্ড হৈছে তেওঁলোকৰতো ডেথ হোৱা নাই, তেওঁলোকক কি কৰিব লাগে, তেওঁলোকক ছাপৰ্ট দিব লাগিব। সেইকাৰণে ভলেণ্টিয়াৰ্ছ কিছুমান আহিছিলে, আহি কিনে এই ইঞ্জুৰ্ড পিপল যিবোৰ আছে তেওঁলোকক ফাৰ্ষ্ট এইড মানে তেওঁলোকক ট্ৰিটমেণ্ট অলপমান কৰিলে, তেওঁলোকৰ য'ত য'ত দুখ পাইছে কিন্তু বেণ্ডেজ চেণ্ডেজ তেনেকুৱাকে ট্ৰিটমেণ্ট কৰিলে, কৰি কিনে তেওঁলোকক কি কৰা হৈছে, গুৱাহাটী মেডিকেল কলেজ মানে জি এম চি এইচলৈকে তেওঁলোকক শ্বিফ্ট কৰা গৈছে। And eyewitness said that the city bus driver was at fault as he was trying to overtake at a spot where there was no space. ইয়াতে আমি কার ফল্ট হয় সেইটো আমি লিখি দিলো, যে এজন আই উইটনেছ আছিলে, আই উইটনেছ মানে তেওঁ সেই এক্সিডেণ্টটো পুৰা ভালদৰে দেখিছে, সেই লোকেল এৰিয়াত আমি যিটো নাম লিখিছো ষ্টাফ ৰিপৰ্টাৰত তেওঁ প্ৰেজেণ্ট আছিলে, কিন্তু সেই আই উইটনেছে এক্সিডেণ্টটো পুৰা ভালদৰে দেখিছে আৰু সেইকাৰণে তেওঁ মানে নিজৰ স্পীচ দিছে যে এই এক্সিডেণ্টটো চিটি বাছ ড্ৰাইভাৰজনৰ ফল্ট হয়, কাৰণ তেওঁ অভাৰটেক কৰিব বিচাৰিছিলে এনেকুৱা এটা জাগা য'ত কি হৈছে বেছি স্পেচ নাছিলে, বেছি স্পেচ নথকাৰ কাৰণে তেওঁ অভাৰটেক কৰাটো তেওঁৰ মানে কণ্ট্ৰলত নহলে। দ্য বাছ ড্ৰাইভাৰ ৱাজ এৰেষ্টেড অন দ্য স্পট, আৰু তাৰপিছত লোকেল পুলিচ তালৈ আহিছে বুলি আমি গম পাইছো অলৰেডি, আমি ফাৰ্ষ্ট পেৰাগ্ৰাফত আমি লিখিলো, সেইকাৰণে আমি ছেকেণ্ড পেৰাগ্ৰাফত আকৌ সেই লাইনটো আমি ৰিপিট নাই কৰা, অকল আমি কৈছো যে ড্ৰাইভাৰজনক সেই মানে স্পটতে ড্ৰাইভাৰজনক, কাৰণ ড্ৰাইভাৰজনৰ একো হোৱা নাই আৰু সেই ড্ৰাইভাৰজনক কি কৰিছে তেওঁ এৰেষ্ট কৰিছে পুলিচে। অলছো এন এনকোৱাৰি হেজ বিন ইনিচিয়েটেড, আৰু লগতে এটা এনকোৱাৰি ইনিচিয়েট কৰাৰ পিছত মানে এনকোৱাৰি এটা চলোৱা গৈছে, মানে আকৌ মানে কেনেকুৱা কি হৈছে কি হোৱা নাই সেইখিনি তদন্ত ল'বলৈ এটা এনকোৱাৰি তাতে চলোৱা হৈছে। ইট ইজ আমাৰ ইয়াতে আমাৰ ছেকেণ্ড পেৰাগ্ৰাফটো আমাৰ কমপ্লিট হৈ গ'ল, য'ত আমি গোটেইখিনি ডিটেইলছত লিখিলো যে যিসকল মানে ইনজুৰ্ড হৈছে তেওঁলোকক মানে কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট দিয়া গৈছে, তেওঁলোকৰ কাৰণে কি কৰা গৈছে, এই গোটেইখিনি ডিটেইলছ আমি লিখি দিলো। এতিয়া আমি থাৰ্ড পেৰাগ্ৰাফটো চাওঁ। ইট ইজ অবজাৰ্ভ ডেট দিছ পাৰ্ট অফ দ্য ৰোড হেজ বিন উইটনেছিং ভেৰিয়াছ এক্সিডেণ্ট মেইনলি ডিউ টু ভেহিকলছ ট্ৰেভেলিং আ হাই স্পীড এণ্ড অলছ' ডিউ টু লেক অফ স্পীড ব্ৰেকাৰছ ইন চাচ আ ক্ৰাউডেড এৰিয়া। ইয়াতে আমি এটা অপিনিয়ন হিচাপত আমি ৰাখিছো কনক্লুজনত যে এই যিটো পাৰ্ট হয় মানে এই যিটো এক্সিডেণ্ট হৈছে সেই প্লেচটো যিটো আছে য'ত এক্সিডেণ্ট হৈছে সেই প্লেচত আমি কি মেক্সিমাম টাইম আমি এক্সিডেণ্ট হোৱা দেখা পাওঁ, মানে এইটোৱে যে ফাৰ্ষ্ট টাইম হৈছে এক্সিডেণ্ট তেনেকুৱা নহয়, আৰু মানে বহুতো এক্সিডেণ্ট সেই প্লেচত হোৱা দেখা পাওঁ। কিহৰ কাৰণে, কাৰণ সেই জেগাটোত কি হয় ভেহিকেলছবোৰ বহুত হাই স্পীডত আহে, হাই স্পীডত আহে আৰু লগতে কি হয় তাতে স্পীড ব্ৰেকাৰছ নাই, হয়তো স্পীড ব্ৰেকাৰছকেই থাকিলেহেঁতেন ভেহিকেলে কি কৰিলেহেঁতেন নিজৰ স্পীডটো কমাই দিলেহেঁতেন, তেতিয়া হয়তো ইমান স্পীডত নগ'লেহেঁতেন বা ইমান তেনেকে অভাৰটেক কৰিব নোৱাৰিলেহেঁতেন বা এক্সিডেণ্ট নহ'লেহেঁতেন। এইটো আমাৰ থাৰ্ড পেৰাগ্ৰাফ হয় য'ত আমি এনেকুৱাকে এটা কনক্লুজন হিচাপে বা কনক্লুডিং লাইন হিচাপে আমি লিখিব পাৰোঁ। ইয়াতে যিটো থাৰ্ড পেৰাগ্ৰাফত কনক্লুজন যিটো থাকিব তাত বৰ দীঘলীয়াকে লিখিব নালাগে, কাৰণ দীঘল যিখিনি আমি গোটেই ডিটেইলছ আমি যিখিনি লিখিম সেইখিনি আমাৰ থাকিব আমাৰ ছেকেণ্ড পেৰাগ্ৰাফত, আমাৰ বডি পাৰ্টত, বডি পাৰ্টত যিমান দীঘল লিখিব বিচৰা তোমালোকে উইদ ইন দ্য লিমিটেড ৱৰ্ডছ তোমালোকে লিখিব পাৰা, এক্সপ্লেনেশ্যন নিজৰ হিচাপে দিব পাৰা, ইয়াৰ পিছতো মই যিখিনি লিখি দিছো তাৰ পিছতো তোমালোকে আৰু নিজৰ ফালৰ পৰা এক্সট্ৰা লাইনছো তোমালোকে এড কৰিব পাৰা, কিন্তু ইন্ট্ৰডাকশ্যন আৰু যিটো ক্লজিং কনক্লুজন হ'ব তাত ইমান বেছি দীঘল তোমালোকে এক্সপ্লেইন কৰি থাকিব নালাগে। ইন্ট্ৰডাকশ্যনত অকল কি হৈছে, ক'ত হৈছে, কেতিয়া হৈছে, কেনেকে হৈছে সেইখিনি ধুনীয়াকে এটা এটা লাইনত লিখি দিলে হৈ যাব, তাৰপিছত বডি পাৰ্টৰ এক্সপ্লেনেশ্যন থাকিব। ঠিক আছে, আশা ৰাখিছো তোমালোকে বুজি পালা আৰু এনেকুৱা ধৰণৰ যিটো ৰিপৰ্ট ৰাইটিং তোমালোকৰ এক্সামত আহিলে ইয়াৰ পৰা তোমালোকে লাইন্স উঠাই দিব পাৰিবা, অকল তোমালোকৰ টাইম প্লেচ ডেট সেইবোৰ বেলেগ হ'ব, বাকী ইয়াৰ পৰা লাইন্স তোমালোকে ধুনীয়াকে উঠাই দিব পাৰিবা। হ'ব, এইটো হৈছে আমাৰ নিউজ পেপাৰৰ কাৰণে লিখা ৰিপৰ্ট ৰাইটিং। এতিয়া আমাৰ কি আছে, আমাৰ মেগজিনৰ কাৰণে লিখা ৰিপৰ্ট ৰাইটিং আমাক লাগিব, সেইটো আমাৰ এক্সামত অহা আমি দেখা পাওঁ, আমি সেইকাৰণে মেগজিনৰ কাৰণে অহা ৰিপৰ্ট ৰাইটিঙো আমি চাই লওঁ। এইটো আমি ইয়াতে এৰিলো, আমি নেক্সট পাৰ্টত যাওঁ। এইখন হ'ব আমাৰ মেগজিনৰ কাৰণে লিখা ৰিপৰ্ট ৰাইটিং। ইয়াতে মই এনুৱেল ফাংচনৰ কাৰণে লিখিছো, ইয়াতে তোমালোকে যিকোনো লিখিব পাৰা, টিচাৰ্ছ ডে আহিলেও তোমালোকে এনেকে লিখিব পাৰিবা, চিলড্ৰেনছ ডে আহিলেও লিখিব পাৰিবা, অকণমান এটা দুটা লাইন চেঞ্জেছ হ'ব, বাকী তোমালোকে লিখিব পাৰিবা আৰু বেলেগো লিখিব পাৰিবা। অকল তোমালোকে এটা কথা মনত ৰাখিবা, যদি তোমালোকৰ টিচাৰ্ছ ডে হয় তেতিয়াহ'লে তোমালোকৰ ডেট থাকিব 5th ছেপ্টেম্বৰ,
কারণ ইয়াতে তোমালোকৰ ডেটটো চেঞ্জ কেতিয়াও নহয়, টিচাৰ্ছ ডে অকল এটা ডেটতে হয়। চিলড্ৰেনছ ডে হলে তোমালোকৰ চেম 14 নৱেম্বৰ, ইয়াতো তোমালোকে ডেট লাগিলে তোমালোকে জানুৱাৰী মাহতে নিলিখা কিয়, লাগিলে তোমালোকে ফেব্ৰুৱাৰী মাহতে নিলিখা কিয়, কিন্তু ডেটটো যে টিচাৰ্ছ ডে বুলি থাকে 5th ছেপ্টেম্বৰে দিবা, চিলড্ৰেনছ ডে বুলি থাকিলে 14 নৱেম্বৰে দিবা, ৱৰ্ল্ড এনভাইৰনমেণ্ট থাকিলে তোমালোকৰ 5th জুনে দিবা। যেতিয়াই তোমালোকে নিলিখা কিয় এইকেইটা ডেট তোমালোকে মনত ৰাখি ল'বা। আৰু তোমালোকৰ যে 8th ডে ওপৰতো আহে তেতিয়াহ'লে তোমাৰ হ'ব 1st ডিচেম্বৰ। এইবোৰ ডেট তোমালোকে কুৱেশ্যন পেপাৰত নাপাবা, কিন্তু দেই কুৱেশ্যন পেপাৰ দিয়া নাথাকিব এইবোৰ ডেট, এইবোৰ ডেট তোমালোকে নিজে মনত ৰাখিবা আৰু সেই হিচাপে ডেটটো লিখিবা। আৰু যদি তেনেকুৱা ধৰণৰ কোনো একো মানে অকেজন নাথাকে তেতিয়াহ'লে কি কৰিব পাৰিবা, ডেটটো যিটো ডেটত তোমালোকে লিখি আছা সেই ডেটতে তোমালোকে লিখিব পাৰিবা। হ'ব, ইয়াতে মই দিছো ৰাইট এ ৰিপৰ্ট অন এনুৱেল ফাংচন। ইয়াতে মই স্কুলৰ নাম মেনশ্যন কৰা নাই, কোনে লিখিছে সেই নামটো মই মেনশ্যন কৰা নাই, সেইটো তোমালোকে নিজৰ হিচাপত লিখিব পাৰিবা। মই ইয়াতে লিখিছো বাই অনন্যা বুলি লিখিছো, ঠিক আছে। আমাৰ প্ৰথমে আমাৰ টাইটেল লাগিব, সেইটো আমি জানো অলৰেডি, টাইটেল লিখিছো চেলিব্ৰেটিং এনুৱেল ফাংচন বুলি। তাৰপিছত কোনে লিখিছে আমাৰ এই নামটো লাগিব, এইটো নামটো দিবলৈ নাপাহৰিবা, নামটো লাগিব বাই অনন্যা বুলি মই লিখিছো। তোমালোকে ইয়াতে এ বি চিও লিখিব পাৰা বা এক্স ৱাই জেটো তেনেকে লিখিব পাৰা অনন্যা নিলিখি কেনে। ইয়াতে আমি ষ্টাফ ৰিপৰ্টৰ বা নিউজ পেপাৰৰ আমাৰ নাম নালাগে, যিহেতু এইটো কি হয় আমাৰ মেগজিনৰ কাৰণেহে হয়, এইটো কোনো ধৰণৰ ষ্টাফ ৰিপৰ্ট নিউজ পেপাৰ তেনেকুৱাকে লিখিব নালাগে। হ'ব, তাৰপিছতে আমি ইয়াতে আমি প্লেচটো আমি ইয়াতে লিখা নাই বা ইয়াতে আমি ডেট আমি লিখা নাই, সেইটোত আমাৰ একো প্ৰব্লেম নাই। আমি যেতিয়া আমি ৰিপৰ্টটো লিখিম ৰিপৰ্টৰ ভিতৰত আমি লিখি দিম কোনটো প্লেচত হৈছিলে। হ'ব, যিহেতু এইটো নিউজ পেপাৰৰ কাৰণে নহয় এইটো নিলিখিলেও প্ৰব্লেম নাই। আৰু তাৰোপৰি এইটো ৰিপৰ্টটো আমি 3টা পাৰ্টতে লিখিব লাগিব, মানে 3টা পেৰাগ্ৰাফতে আমি লিখিব লাগিব। তোমালোকক দেখুৱাই দিছো চাই লোৱা, এই মিডিল পেৰাগ্ৰাফ হয় এইটো, যিটো এইটো স্পেচ আছে কিন্তু মিডিল এটা পেৰাগ্ৰাফে হয় আৰু এইটো লাষ্ট কনক্লুজন হয়। মই ষ্টাৰ্ট কৰিছো, আমাৰ যিটো ইন্ট্ৰডাকশ্যন হয় সেইটো ষ্টাৰ্ট কৰিছো। এন এনুৱেল ফাংচন ৱাজ অৰ্গেনাইজ বাই এ বি চি পাব্লিক স্কুল অন 27th মাৰ্চ 2024 ফ্ৰম 10 AM টু 7 PM এট দি স্কুল অডিটৰিয়াম, ঠিক আছে। ইয়াতে আমি ষ্টাৰ্টিং আৰু এণ্ডিং আমি টাইম আমি জানো, যিহেতু আমাৰ কি হৈছে আমাৰ ৰিপৰ্টৰ দিন সদায় আমি 5টাত লিখিব লাগে, মানে 5টাত হৈ যোৱা এটা ইনচিডেণ্ট আমি লিখিব লাগে। এইটো এনুৱেল ফাংচনটো অলৰেডি হৈ গ'ল, তাৰপিছতহে ৰিপৰ্ট ৰাইটিংটো লিখিম, সেইকাৰণে আমি ষ্টাৰ্টিং টাইমটো আছিলে 10 AM, আমি এইটো গম পাই গৈছো। আৰু লগতে আমাৰ যেতিয়া আমাৰ এণ্ড হৈছিলে প্ৰগ্ৰাম সেইটো হৈছে আমাৰ 7 PM, সেইটো আমি গম পাওঁ, আমাৰ টাইমটো আমি জানো। হ'ব, আৰু ক'ত হৈছিলে স্কুল অডিটৰিয়ামত হৈছিলে আমি প্লেচটো ইয়াতে মেনশ্যন কৰি দিলো, কেতিয়া হৈছিল আমি ডেটটো ইয়াতে মেনশ্যন কৰি দিলো 27th মাৰ্চত হৈছিলে। দ্য ভেনিউ ৱাজ বিউটিফুলি ডেকৰেটেড ফৰ দ্য প্ৰগ্ৰাম, আৰু যিটো ভেনিউ মানে স্কুল অডিটৰিয়াম যিটো আছিলে সেইটো প্ৰগ্ৰামৰ কাৰণে বহুত ধুনীয়াকে ডেকৰেট কৰা গৈছিলে। দ্য ফৰ্মাৰ প্ৰিন্সিপাল মিষ্টাৰ শৰ্মা ৱাজ ইনভাইটেড এজ দ্য চিফ গেষ্ট, আমাৰ এনেকুৱা ধৰণৰ যিটো প্ৰগ্ৰাম থাকে আমাৰ স্কুল বা কলেজৰ যিটো প্ৰগ্ৰাম থাকে তাত আমি এজন চিফ গেষ্টক ইনভাইট কৰোঁ। তোমালোকে যিকোনো এজন চিফ গেষ্টৰ নাম লিখিব পাৰিবা, মই ইয়াতে তোমালোকক ইজি কৰিবৰ কাৰণে মই ফৰ্মাৰ প্ৰিন্সিপাল বুলি দিছো, যাতে তোমালোকৰ কনফিউজন নহয় যে চিফ গেষ্টত কাক মাতিম, মানে কোনজন চিফ গেষ্টত মাতিলে আমাৰ মানে বেছি ভাল হ'ব বা কেনেকে তোমালোকে এক্সামত সেইটো টাইমত অলপমান মাইণ্ডটো তোমালোকৰ ডিষ্টাৰ্ব হৈ থাকে ন, এক্সাম বুলি ক'লে এনেই অলপমান পেনিক হোৱা যায়, সেইকাৰণে মই ইয়াতে দিছো তোমালোকক একদম ইজি হ'ব কাৰণে যে ফৰ্মাৰ প্ৰিন্সিপাল স্কুল বা কলেজত প্ৰিন্সিপাল থাকে, প্ৰিন্সিপাল ছাৰ ৰিটায়াৰ হৈও থাকে, প্ৰিন্সিপাল ছাৰ মেম ৰিটায়াৰ হৈ কেনে নতুন এজন আহে, সেইকাৰণে লিখি দিবা যে ফৰ্মাৰ প্ৰিন্সিপাল, যিকোনো এটা নাম লিখি দিবা, তেওঁক কি কৰা গৈছে, তেওঁক চিফ গেষ্ট হিচাপে ইনভাইট কৰা গৈছে সেইটো অকেজন, ঠিক আছে। আমাৰ ফৰ যিটো ইন্ট্ৰডাক্টৰী পেৰাগ্ৰাফ আছিলে সেইটো আমাৰ ইয়াতে আমাৰ এণ্ড হৈ গ'ল, তাৰপিছত আমাৰ বডি পাৰ্টত আমি এক্সপ্লেনেশ্যন কৰিম যে প্ৰগ্ৰামটোত কেনেকুৱাকে কি হৈছিলে, কি কি হৈছিলে প্ৰগ্ৰামত, কোন কোন আহিছিলে আৰু চিফ গেষ্টে কি কৰিছিলে। হ'ব, এতিয়া আমি ছেকেণ্ড পেৰাগ্ৰাফটো চাম, ছেকেণ্ড পেৰাগ্ৰাফ য'ত মই ডিটেইলছ লিখিছো। দ্য ফাংচন ৱাজ ষ্টাৰ্টেড এট 10 AM, দ্য প্ৰগ্ৰাম বিগান উইথ দ্য ৱেলকাম সং, আৰু আমাৰ ফাংচন যিটো আছিলে মানে এনুৱেল ফাংচন যিটো আছিলে সেইটো আমাৰ 10 AM ষ্টাৰ্ট হৈছিলে, যিটো অলৰেডি লিখিলো আমি এইটো লিখি দিলো। আৰু এই যিটো প্ৰগ্ৰাম হয় প্ৰগ্ৰামটো কি হৈছে, ৱেলকাম সং দি কেনে আমাৰ প্ৰগ্ৰামটো ষ্টাৰ্ট হৈছে, মানে আমাৰ যিকোনো এটা প্ৰগ্ৰেম ষ্টাৰ্ট হ'লে তোমালোকে এতিয়া স্কুল কলেজত দেখিছা প্ৰথমে কি কৰা হয়, এটা ৱেলকাম সং যিটো আমি আমাৰ এটা ৱেলকাম সং থাকে যিটো আমি কৰাছ বুলি কয়, সকলোৱে একেলগে লগ হৈ কেনে এটা মানে গান গাই কৰাছ এটা গায়
আৰু সেই কৰাচ দি কেনে বা সেই ওয়েলকাম সং দি কেনে আমাৰ কি কৰা হয়, আমাৰ প্ৰগ্ৰামটো ষ্টাৰ্ট কৰা হয়, ঠিক আছে। দেন দেয়াৰ ৱাজ লাইটিং অফ দ্য চেৰিমনিয়েল ল্যাম্প বাই দ্য চিফ গেষ্ট। আৰু তাৰপিছত কি কৰিছে, যেতিয়া আমাৰ চেৰিমনিয়েল ল্যাম্প আছে, সেই ল্যাম্পটো আমাৰ লাইটিং কৰা গৈছে, মানে ল্যাম্পটো আমাৰ জ্বলোৱা গৈছিলে, কাৰ দ্বাৰা জ্বলোৱা গৈছিলে, চিফ গেষ্টক আমি ইনভাইট কৰিছে, সেই চিফ গেষ্টজনে সেই ল্যাম্পটো জ্বলাই কেনে প্ৰগ্ৰামটো যিটো উদ্বোধনী বুলি কওঁ, শুভ আৰম্ভণি বুলিও যদি কওঁ, সেইটো আমি ষ্টাৰ্ট কৰিছিলে বা শুভ আৰম্ভণি আমাৰ কৰিছিলে। হি অলছো ডেলিভাৰ্ড হিজ প্ৰেচিয়াছ লেকচাৰ ইন ফ্ৰণ্ট অফ অল দি ষ্টুডেণ্টছ এণ্ড পেৰেণ্টছ অফ দ্য ষ্টুডেণ্টছ প্ৰেজেণ্ট ইন দি প্ৰগ্ৰাম। ইয়াতে আমি গম পালো যে সেই যিটো ফাংচন আছিলে বা সেই যিটো প্ৰগ্ৰাম আছিলে তাত কি হৈছিলে, ষ্টুডেণ্টছ আহিছিলে আৰু লগতে পেৰেণ্টছ অফ দি ষ্টুডেণ্ট, মানে যিসকল ষ্টুডেণ্ট আছিলে তেওঁলোকৰ পেৰেণ্টছো তাত, তেওঁলোককো ইনভাইট কৰা হৈছিলে আৰু তেওঁলোকো সেই প্ৰগ্ৰামত প্ৰেজেণ্ট আছিলে, আৰু সেই ষ্টুডেণ্টছ অফ দ্য পেৰেণ্টছ তেওঁলোকো প্ৰগ্ৰামত মানে তেওঁলোকো আহিছে আৰু তেওঁলোকৰ ফ্ৰণ্টত কি কৰিছিলে, যিজন চিফ গেষ্ট হয় সেই চিফ গেষ্টজনে নিজৰ যিটো প্ৰিচিয়াছ লেকচাৰ হয় তেওঁ ডেলিভাৰ কৰিছিলে। তেওঁ মানে ল্যাম্পটো লাইটিং কৰাৰ পিছত নিজৰ স্পীচটো তেওঁ ডেলিভাৰ কৰিছিলে, যিমানখিনি অডিয়েঞ্চ বুলি মই কৈছো, যিমানখিনি অডিয়েঞ্চ আছিলে সেই অডিয়েঞ্চৰ ফ্ৰণ্টত। দেন দি ষ্টুডেণ্টছ ষ্টাৰ্টেড দেয়াৰ বিউটিফুল ছিংগিং এণ্ড ডান্সিং প্ৰগ্ৰামছ এণ্ড ৰিচিভড গ্ৰেট এপ্লজ ফ্ৰম দি অডিয়েঞ্চ। আৰু এইখিনি যেতিয়া লেকচাৰ কমপ্লিট হৈ গ'ল চিফ গেষ্টৰ পৰা, তাৰপিছত ষ্টুডেণ্টবোৰে কি কৰিছে, তেওঁলোকে ছিংগিং কৰিছে, ডান্সিং কৰিছে, তেনেকুৱা এটা প্ৰগ্ৰাম তেওঁলোকে কৰিছে ষ্টেজত, আৰু সেই প্ৰগ্ৰামটো শেষ হৈ যোৱাৰ পিছত তেওঁলোকে অডিয়েঞ্চৰ পৰা, অডিয়েঞ্চ মানে যিসকল সেই প্ৰগ্ৰামত আছিলে, পেৰেণ্টছক বা বাকী যিবোৰ ষ্টুডেণ্টছক যিসকলে পাৰ্টিচিপেট কৰা নাই, তেওঁলোকৰ পৰা গ্ৰেট এপ্লজ, মানে তেওঁলোকে ভাল হৈছে তেনেকুৱা এটা প্ৰশংসা হিচাপত বা প্ৰেজ কৰা হিচাপত তেওঁলোকক ফিডবেক দিছে। দ্য চিফ গেষ্ট ডিষ্ট্ৰিবিউটেড দ্য প্ৰাইজেছ টু দ্য উইনাৰ্ছ অফ দ্য ৰেচপেক্টিভ ফিল্ড। আৰু এনুৱেল ফাংচন আমাৰ কি কৰা হয়, আমাৰ যিটো এনুৱেল স্পৰ্টছ থাকে বা স্পৰ্টছে আমাৰ থাকে, তেতিয়া আমাৰ কি কৰা হয়, আমাৰ মানে বেলেগ বেলেগ এক্টিভিটিজ আমাৰ কৰা যায়, আৰু সেই এক্টিভিটিজবোৰ কি কৰা হয়, কিছুমানে মানে স্কুল কলেজত কি কৰে, প্ৰাইজ ডিষ্ট্ৰিবিউচনটো তেতিয়াই কৰি দিয়ে, বা কিছুমানে কি কৰে, এনুৱেল ফাংচন যিদিনাখন পাতে সেই এনুৱেল ফাংচনৰ দিনা প্ৰাইজ ডিষ্ট্ৰিবিউট কৰে, সকলো মানে পেৰেণ্টছ বা ষ্টুডেণ্টৰ আগত তেনেকে মানে প্ৰাইজ ডিষ্ট্ৰিবিউট কৰা হৈছে। ইয়াতে মই সেইটোৱে লিখিছো যে এনুৱেল ফাংচন দিনা তেওঁলোকৰ আগতে যিখিনি হৈ গৈছে স্পৰ্টছ, সেই স্পৰ্টছ হৈ যোৱাখিনি সেইদিনাখন তেওঁলোকে চিফ গেষ্টৰ হাতেৰে প্ৰাইজ ডিষ্ট্ৰিবিউট কৰিছে গোটেই ষ্টুডেণ্টক। দেন কি ডেলিভাৰ্ড আ হাইলি মটিভেটিং স্পীচ। আৰু তাৰপিছত তেওঁ প্ৰাইজ ডিষ্ট্ৰিবিউট কৰাৰ পিছত তেওঁ কি কৰিছে, এটা মটিভেটিং স্পীচ দিছে, মানে যেন এনেদৰে যেন ষ্টুডেণ্টবোৰ আৰু যেন আগলৈকেও যেন ভাল ভাল পাৰফৰ্মেঞ্চ কৰি যায়, বা যিসকলে প্ৰাইজ পোৱা নাই তেওঁলোকক উৎসাহ দিছে, তেওঁলোকক মটিভেট কৰিছে যে নেক্সট টাইম তেওঁলোকে যেন ভাল এটা পাৰফৰ্মেঞ্চ কৰিব পাৰে। আমাৰ ইয়াতে বডি পাৰ্টটো আমাৰ কমপ্লিট হৈ গ'ল, যিটো আমাৰ ছেকেণ্ড পেৰাগ্ৰাফ আছিলে, আৰু ছেকেণ্ড পেৰাগ্ৰাফত কি কৰিছে গোটেইখিনি ডিটেইলছ কৰাৰ পৰা কি হৈছে প্ৰগ্ৰামটো লিখিছো, তোমালোকে যদি পাৰা আৰু ইয়াতে এড কৰিব পাৰা, আৰু যদি এড কৰিব নিবিচাৰে তাহলে এইখিনিও তোমালোকে তেনেকে লিখিব পাৰিবা, অকল টাইম প্লেচ ভেনিউ সেইখিনি তোমালোকে চেঞ্জ কৰি দিলে হৈ যাব। তাৰপিছত আমাৰ কনক্লুডিং লাইন, যিটো আমাৰ থাৰ্ড পেৰাগ্ৰাফ হয়, কনক্লুজন হয়, সেইটো আমি লিখিব লাগিব, মই ইয়াতে লিখি দিছো, দ্য প্ৰগ্ৰাম কনক্লুডেড উইথ দ্য ভোট অফ থেংকছ এক্সটেণ্ডেড বাই দ্য ভাইচ প্ৰিন্সিপাল ডক্টৰ গোস্বামী ফলোড বাই ডিষ্ট্ৰিবিউচন অফ ৰিফ্ৰেছমেণ্ট এমং অল দ্য ষ্টুডেণ্টছ। কনক্লুজন মই দিছো যে প্ৰগ্ৰামটো যেতিয়া শেষ হৈছে, প্ৰগ্ৰামটো শেষ হওঁতে আমাৰ কি কৰা যায়, আমাৰ ভোট অফ থেংকছ দিয়া যায়, ভোট অফ থেংকছ দিয়া যায় কাৰণেটো যে যোনে যোনে প্ৰগ্ৰামৰ কাৰণে ইমানখিনি কষ্ট কৰিছে তেওঁলোকক এটা থেংক ইউ বুলি কোৱা হয়, কাৰণ তেওঁলোকৰ কষ্ট যে কৰিছে সেইটোৰ সলনি আমি তেওঁলোকক কিবা এটা দিব লাগে, সেইকাৰণে আমি থেংক ইউ আমি তেওঁলোকক কওঁ। আৰু ইয়াতে আমাৰ কোনে কৰিছে ভোট অফ থেংকছটো, ভাইচ প্ৰিন্সিপালজনে কৰিছে, তেওঁৰ মই যিকোনো এটা নাম দিছো ডক্টৰ গোস্বামী বুলি, তোমালোকে যিকোনো নাম দিব পাৰা, আৰু সেই ভাইচ প্ৰিন্সিপালজনে থেংক ইউ কৰাৰ পিছত প্ৰগ্ৰামত কি কৰিছে, ৰিফ্ৰেছমেণ্ট দিয়া গৈছে, যিমানখিনি ষ্টুডেণ্টছ হওক, পেৰেণ্টছ হওক, যিমানখিনি অডিয়েঞ্চ তাত প্ৰেজেণ্ট আছিলে সেই তেওঁলোকক সকলোকে ৰিফ্ৰেছমেণ্ট দিয়া গৈছিলে, আৰু তাৰপিছত প্ৰগ্ৰামটো কমপ্লিট হৈ গৈছে। ঠিক আছে, এইটো হৈছে আমাৰ এটা মেগজিনৰ কাৰণে লিখা এখন ৰিপৰ্ট ৰাইটিং। এনেকুৱাকে তোমালোকে আৰু যিকোনো চেলিব্ৰেশ্যন আহক, তোমালোকে ইয়াৰ পৰা লিখিব পাৰিবা, ইয়াৰ পৰা যিখিনি লাইন্স আছে গোটেই লাইন্সখিনি তোমালোকে উঠাই দিব পাৰিবা। হ'ব, আশা ৰাখিছো তোমালোকে ৰিপৰ্ট ৰাইটিং যেনেকুৱাই নহওক, মেগজিনৰ কাৰণে হওক বা তোমালোকৰ যিটো নিউজ পেপাৰৰ কাৰণেই হওক, তোমালোকে লিখিব পাৰিবা এক্সামত ভালদৰে। তেতিয়াহ'লে ক্লাছটো ইয়াতে এণ্ড কৰিছো, থেংক ইউ ছ' মাছ।